ভূপেন্দাই গাইছিলে, মদাৰৰে ফুল হেনো কামে কাজে নালাগে, লাগে পিছে সমাজতে ৰং সানিবলৈ। মদাৰৰে ফুল হেনো কামে কাজে নেলাগে, লাগে পিছে সমাজতে ৰং সানিবলৈ। সঁচাকৈ মনোমোহা মদাৰজোপাই গোটেই পৰিৱেশটোৱে ৰাঙলী কৰি তোলে নিজৰ ৰঙেৰে। সকলো ফুলৰ পৰা পৃথক হৈ ফুলি ৰয় নীৰৱে। সি কোনো কামত ব্যৱহাৰ নহয়, সকলোৰে পৰা উপেক্ষিত হয়। তথাপিও ফুলি থাকে উদ্দেশ্যবিহীনভাৱে, ৰাঙলী পোছাক পিন্ধি ধৰাক সজাই তোলে। আমি নাৰীবোৰো জানো একোজোপা মদাৰ নহয়? নিজৰ আশা আকাংক্ষা সকলো ত্যাগ কৰি, নিজৰ সপোন পাহৰি, পৰিয়ালটোকে সামৰি, সকলোকে আদৰি বিলীন হৈ যাওঁ পৰিয়ালটিৰ বাবে। তথাপিও আমি হৈ ৰওঁ সকলোৰে গৰিহণাৰ পাত্ৰ। প্ৰশ্ন সোধো কেতিয়াবা নিজকে, ক'ত আমাৰ অস্তিত্ব? সোধেনে কোনোৱে আমাক, সুখীনে তুমি? দিয়েনে গুৰুত্ব আমাৰ ইচ্ছা অনিচ্ছাৰ? জন্মৰ পৰাই দেখোন আনৰ ইচ্ছামতেই জীয়াই আহিছোঁ। সৰুতে মা দেউতাৰ মতে, বিয়াৰ পিছত স্বামী শাহু শহুৰৰ মতে, হয়তো বুঢ়ী বয়সতো চলিব লাগিব নিজৰ ল'ৰা ছোৱালীৰ মতে। তেন্তে অস্তিত্ব থাকিল ক'ত আমাৰ? গোটেই জীৱন দেখোঁ জী হৈ, পত্নী হৈ, বোৱাৰী হৈ তথা মাতৃ হৈ দায়িত্ব পালন কৰোঁতেই গ'ল। সিমানতো কিন্তু নাৰীসকল পাতৰ তলৰ লাও হৈ থাকোঁ। আমাক বেছি একো নালাগে, কিন্তু আমাৰ ন্যায্য সন্মানখিনিতো আমাক দিয়ক। এয়াই যে জীৱন নাৰীৰ, মদাৰ ফুলৰ দৰেই আজীৱন ৰং বিলাও নিজৰ জীৱনক ৰংবিহীন কৰি। সকলোৰে আশাবোৰ পূৰণ কৰি ফুলি ৰওঁ মন পদূলিত, গোটেই পৃথিৱীক ৰঙীন কৰি।